এছাড়া পুরো গ্ল্যামার অল ডাউন পেমেন্ট দিব পাইবল রিফাইন্যান্স এভেলেবল রিফাইন্যান্স এভেলেবল আজি গৈ আছো ফাইনালি টু হ্যান্ড ডিলার জোহাট সেকেন্ড হ্যান্ড স্টোর হেল্ল' গাইছ মই চাইল ৱেলকাম টু মাই চেনেল আৰু আজি এটা নতুন ধামাকা ভিডিঅ' লৈ আহিছোঁ যিহেতু ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰত আহিছোঁ যিহেতু এখন ৰাণী হোটেলৰ ফ্ৰণ্টত আছে আৰু এখন বালিবাট নিউ বালিবাট হয় যোৰহাট ছেকেণ্ড হেণ্ড ষ্ট'ৰ লিখা আছে নামটো আৰু আপোনাৰ ওচৰত কি কি আছে এতিয়া ছুপাৰ গ্লেমাৰ এই চাইডৰ পৰা গ্লেমাৰ অল ডাউন পেমেণ্ট দিব পাৰিব ৰিফাইনেন্স এভেইলেবল ৰিফাইনেন্স এভেইলেবল হয় হয় এক্স প্লাছো আছে এখন কিমান দিব এক্স প্লাছ আছে এখন 135 সকলোবোৰ বাইক এভেইলেবল আছে 50% ডিছকাউণ্ট দি সকলোবোৰ লৈ যাব পাৰিব ন লৈ যাব পাৰিব 50% মানে হেৰি আৰু কেছ মানি দি আৰু বাকীটো ৰেকৰ্ড হৈ যাব ইনষ্টলমেণ্ট হৈ যাব পাৰিব আছে সকলোবোৰ ৰয়েল ইনফাৰটো বিকিবলৈ কেনে ৰয়েল ইনফাৰটো এখন এখন ৰয়েল এনফিল্ড আছে 110,000 টকাত ট্ৰেঞ্চফাৰ হৈ যাব 110,000 টকা ন 2018 মডেল 18ৰ হয় এখন এন্ট্ৰ আছে 65ত কমপ্লিট হ'ব পেপাৰ এখন 2019 লাষ্ট এখন এক্টিভা আছে 18 লাষ্ট 55ত কমপ্লিট হ'ব এখন আপোনাৰ 19 লাষ্টৰ মানে 19 লাষ্টৰ এখন আপোনাৰ উইথ ট্ৰেঞ্চফাৰ 60,000 পৰিব আৰু এখন কিবা এখন এখন আপোনাৰ এক্টিভাৰ 65 পৰিব 20 চনৰ লাষ্টৰ এখন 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 20 চনৰ এফজেড ভাৰ্চন থ্ৰী খন ভাৰ্চন থ্ৰী ভাৰ্চন থ্ৰী এখন 75ত লৈ যাব পাৰিব 75 অ'কে আছে ঠিক আছে এখন 150 WBS 2021 মডেল 90 পেপাৰ ট্ৰেঞ্চফাৰ হ'ব কেছ কিনা গাড়ী এখন NS আছে আপোনাৰ 95ত লৈ যাব পাৰিব এখন 2021 NS 160 WBS হয় কিমান দিন পাৰিব এখন এখন 95ত কেছ ফাইনেন্স কৰিলেও কৰি লৈ যাব পাৰিব আপোনাৰ 50% ডাউন পে'মেণ্ট দিব লাগিব আৰু এখন ৰেট জেড আৰ জেড এটা এখন 55 মানে এক্সেলেণ্ট এভেইলেবল গ্লেমাৰ সকলোবোৰ আছে স্কুটি এইফালে ডিঅ' আছে ডিঅ' এটা নিউ মডেল ন নিউ মডেল ডিজিটেল মিলত ডি জেট ন 2020 লাষ্ট এখন খুশি পাইছ খুশি পাইব লাগিল তো লাগিল তো দজ যাব আছে কি এখন দিও স্প্লেন্ডার সকলো এভেইলেবল আছে যেটো দেখি পাইছ মানে গাইছ আইও পাইব যদি লাগে আৰু পালসারৰ মডেল 220 নাই নে পালসারৰ পালসার 220 কালি আহি যাব আজি বৰ্তমান নাই বৰ্তমান নাই কালি এভেইলেবল কৰি দিয়া পাব আহিলে পাই যাব লগা ফটো আৰু এটো NS 200 পাচি আছে সকলোবোৰ বাইক যদি এভেইলেবল যোৰহাট ছেকেণ্ড হেণ্ড ষ্ট'ৰ